Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। এনেকুৱা একো নাই যিটো তুমি ভাবিছা। There is nothing what you are thinking. এনেকুৱা একো নাই যিটো তুমি ভাবিছা। There is nothing what you are thinking. মোৰ আপোনাৰ লগত কথা পাতিবলৈ লাজ লাগে। I fight shy of talking to you. মোৰ আপোনাৰ লগত কথা পাতিবলৈ লাজ লাগে। I fight shy of talking to you. তাইক সকলো কোৱাৰ কি প্ৰয়োজন আছিল? What was the need to tell her everything? তাইক সকলো কোৱাৰ কি প্ৰয়োজন আছিল? What was the need to tell her everything? মোৰ পইচা শেষ হৈ গ'ল। I am out of money. মোৰ পইচা শেষ হৈ গ'ল। I am out of money. কোনো দৰকাৰী কথা নাই। Nothing special. কোনো দৰকাৰী কথা নাই। Nothing special. আজিলৈকে তুমি তেওঁৰ লগত কথা পাতিছিলানে? Did you talk to him till today? আজিলৈকে তুমি তেওঁৰ লগত কথা পাতিছিলানে? Did you talk to him till today? টকা সঞ্চয় কৰাৰ অভ্যাস গঢ়ি তোলক। Get into the habit of saving money. টকা সঞ্চয় কৰাৰ অভ্যাস গঢ়ি তোলক। Get into the habit of saving money. এই কামটো কৰিবলৈ মই বাধ্য। It's my compulsion to do this work. এই কামটো কৰিবলৈ মই বাধ্য। It's my compulsion to do this work. যিমান সোনকালে হয় সিমানেই ভাল। The sooner the better. যিমান সোনকালে হয় সিমানেই ভাল। The sooner the better. কেতিয়াও ভুল কৰা নাছিলা নেকি? Did you never make mistake? কেতিয়াও ভুল কৰা নাছিলা নেকি? Did you never make mistake? তোমাক কথা কোৱাটোৱে অখাৰ। It is useless to say you anything. তোমাক কথা কোৱাটোৱে অখাৰ। It is useless to say you anything. তাই কিয় তাক সেই কথা নকলে? Why didn't she tell him about it? তাই কিয় তাক সেই কথা নকলে? Why didn't she tell him about it? কোৱাটো সহজ, কৰাটো টান। Easier said than done. কোৱাটো সহজ, কৰাটো টান। Easier said than done. কি এয়াই নেকি তোমাৰ প্ৰেম কৰাৰ ধৰণ? Is this your way of loving? কি এয়াই নেকি তোমাৰ প্ৰেম কৰাৰ ধৰণ? Is this your way of loving? হিচাপতকৈ বেছিকৈ নাভাবিবা। Don't think more than enough. হিচাপতকৈ বেছিকৈ নাভাবিবা। Don't think more than enough. তুমি বহুত সোনকালে বেয়া পাই যোৱা। You get offended very quickly. তুমি বহুত সোনকালে বেয়া পাই যোৱা। You get offended very quickly. আপুনি মোৰ সময় নষ্ট কৰি আছে। You are wasting my time. আপুনি মোৰ সময় নষ্ট কৰি আছে। You are wasting my time. তুমি মোক সহায় কৰিব পাৰিলাহেঁতেন। You could have helped me. তুমি মোক সহায় কৰিব পাৰিলাহেঁতেন। You could have helped me. মোৰ তোমাৰ লগত এই সকলোবোৰ কৰি একো ফূৰ্তি নালাগে। I don't have fun doing all this with you. মোৰ তোমাৰ লগত এই সকলোবোৰ কৰি একো ফূৰ্তি নালাগে। I don't have fun doing all this with you.
মাত্ৰ কেইদিনমানৰ কথা It's just a matter of few days মাত্ৰ কেইদিনমানৰ কথা It's just a matter of few days আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক